নমস্কাৰ, স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কিছুমান কুৱেশ্যন এনচাৰ আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক এটা সৰু চাজেশ্যন দিব বিচাৰিছোঁ। আপোনালোকে যদি গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে, আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেৰেশ্যন কৰিব পাৰে। ইয়াতে আপোনালোকে চিলেবাছ অনুসৰি সকলো ধৰণৰ বিষয়ৰ কুৱেশ্যন এনচাৰ অসমীয়াতে লাভ কৰিব, মোবাইলতে পঢ়িব পাৰিব। ইতিমধ্যে হৈ যোৱা লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষা, DHSৰ টেকনিকেল বৰ্ডৰ পৰীক্ষা, লগতে ADRE গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাত 50% পৰা 60-70% ডাইৰেক্টলি এইখন গাইডবুকৰ পৰা কমন আহিছে। গতিকে আগন্তুক এক্সামৰ কাৰণে যথেষ্টখিনি হেল্পফুল হ'ব। ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, ডাউনলোড কৰি ল'ব পাৰিব। এইখন গাইডবুকত আপোনালোকে অসমীয়াতে 10,000 কুৱেশ্যন এনচাৰ লাভ কৰিব। যদি আপোনালোকে এইখিনি কুৱেশ্যন এনচাৰ ভালদৰে প্ৰেক্টিছ কৰে, আপোনালোকৰ কাৰণে চাফিচিয়েণ্ট হ'ব। চ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগমুহূৰ্তত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে, ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে। চ' পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ চ' আজি প্ৰথম কুৱেশ্যনটো দিয়া আছে, এছাম চিয়াৰ্ছ ইজ বৰ্ডাৰ উইথ হাউ মেনি ষ্টেট, অসমে কিমানখন ৰাজ্যৰ সৈতে সীমা ভাগ বতৰা কৰে। চ' আপোনালোকে কুৱেশ্যনটো দেখাৰ লগে লগে যদি এনচাৰটো কাৰেক্ট এনচাৰটো আপোনালোকে জানে কমেণ্ট বক্সত কমেণ্ট কৰিব, তেতিয়া আপোনালোকৰ ভালদৰে এটা ৰিভিজন হ'ব। চ' ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি, সাতখন ৰাজ্যৰ সৈতে অসমে সীমা ভাগ বতৰা কৰে। নেক্সট কুৱেশ্যন দিয়া আছে, অৰ্জুন ভোগেশ্বৰ বৰুৱাই উইন্স এ মেডেল ইন দ্য ডেছ এছিয়ান গেমছ, অৰ্থাৎ অৰ্জুন ভোগেশ্বৰ বৰুৱাই এছিয়ান গেমছ কিমান চনত জিকিছিল। ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন ডি 1966, 1964 চনত অৰ্জুন ভোগেশ্বৰ বৰুৱাই এছিয়ান গেমছত পদক জিকিছিল। চ' নেক্সট কুৱেশ্যন দিয়া আছে, হু ৱাজ দ্য অথৰ অফ দ্য বুক ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ, ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ নামৰ কিতাপখনৰ লেখক কোন আছিল। যদি কাৰেক্ট এনচাৰটো আপোনালোকে জানে কমেণ্ট বক্সত কমেণ্ট কৰক। ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন ডি ডক্টৰ সঞ্জীৱ বৰা দেৱে ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ নামৰ কিতাপখন লিখিছিল। অপশ্যন ডি কাৰেক্ট। নেক্সট কুৱেশ্যন দিয়া আছে, দ্যাট থডৰলি ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰিজন অফ, থডৰলি কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল। ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি গদাধৰ সিংহৰ দিনত থডৰলি নিৰ্মাণ কৰা হৈছিল। নেক্সট কুৱেশ্যন দিয়া আছে, হু ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অফ দ্য এছামিজ মেগাজিন প্ৰান্তিক, প্ৰান্তিক আলোচনীখনৰ প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল। চ' কাৰেক্ট এনচাৰ অপশ্যন ডি ভৱেন্দ্ৰনাথ শইকীয়া প্ৰান্তিক আলোচনীখনৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল, মনত ৰাখিব। চ' সঘনাই প্ৰান্তিক আলোচনীখনৰ কথা বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত সুধি থাকে, চ' মনত ৰাখিব। নেক্সট কুৱেশ্যন দিয়া আছে, হু হেড এষ্টাব্লিছ দ্য বৰপেটা সত্ৰ ইন বৰপেটা, অৰ্থাৎ বৰপেটাত বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠাতা কৰিছিল। কাৰেক্ট এনচাৰ কমেণ্ট বক্সত জলদি কমেণ্ট কৰক, শংকৰদেৱ নে মাধৱদেৱ নে দামোদৰদেৱ নে গোপালতা। চ' কোনে বৰপেটাত বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল। কাৰেক্ট এনচাৰ অপশ্যন বি মাধৱদেৱে বৰপেটাত বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যন দিয়া আছে, লাচিত দিৱস ইজ চেলিব্ৰেটেড অন, অৰ্থাৎ লাচিত দিৱস কেতিয়া উদযাপন কৰা হয়। ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন ডি 24 নৱেম্বৰ তাৰিখে লাচিত দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন দিয়া আছে, হুইচ ইজ দ্য টলেষ্ট এক্সিষ্টিং টেম্পল ইন আসাম, অসমৰ আটাইতকৈ ওখ বিদ্যমান মন্দিৰ কোনটো। চ' অপশ্যনসমূহ চাই লওক আৰু কাৰেক্ট এনচাৰটো যিসকলে জানে কমেণ্ট বক্সত জলদি কমেণ্ট কৰক। ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন চি শিৱ টেম্পল এট শিৱসাগৰ হৈছে অসমৰ আটাইতকৈ ওখ বিদ্যমান মন্দিৰ। নেক্সট কুৱেশ্যন দিয়া আছে, হুইচ ৰিভাৰ অৰিজিনেটছ ফ্ৰম টাইবেট এণ্ড এণ্টাৰ্ছ ইনটু ইণ্ডিয়া থ্ৰু অৰুণাচল প্ৰদেশ, অৰ্থাৎ কোনখন নদী তিব্বতৰ পৰা উৎপন্ন হয় আৰু অৰুণাচল প্ৰদেশৰ মাজেৰে ভাৰতলৈ প্ৰৱেশ কৰে। ইয়াৰে অপশ্যনসমূহৰ কোনখন নদী তিব্বতৰ পৰা আৰম্ভ হয় আৰু অৰুণাচল প্ৰদেশৰ মাজেৰে ভাৰতত প্ৰৱেশ কৰে। ইয়াৰে কাৰেক্ট এনচাৰ হৈছে অপশ্যন ডি ব্ৰহ্মপুত্ৰ নদী তিব্বতৰ পৰা আৰম্ভ হয় আৰু অৰুণাচল প্ৰদেশৰ মাজেৰে ভাৰতত প্ৰৱেশ কৰে। চ' ইয়াতে আপোনালোকৰ বিভিন্ন ধৰণৰ কুৱেশ্যন হ'ব পাৰে যে ব্ৰহ্মপুত্ৰ নদীয়ে কোনখন দেশৰ মাজেৰে ভাৰতত প্ৰৱেশ কৰিছে, অৰুণাচল প্ৰদেশৰ মাজেৰে ভাৰতত প্ৰৱেশ কৰিছে, আৰু ব্ৰহ্মপুত্ৰ নদী ক'ৰ পৰা উৎপন্ন হয়, তিব্বতৰ পৰা উৎপন্ন হয়। নেক্সট কুৱেশ্যন দিয়া আছে, মাকডট ৱাজ ৰিটেন বাই, মাকডট কোনে লিখিছিল। ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন চি কালিদাসে মাকডট লিখিছিল। নেক্সট কুৱেশ্যন দিয়া আছে, দ্য আহোম দিৱস ইজ চেলিব্ৰেটেড অন, অৰ্থাৎ আহোম দিৱস কেতিয়া পালন কৰা হয়। কাৰেক্ট এনচাৰ অপশ্যন ডি 2 ডিচেম্বৰ, অৰ্থাৎ 2 ডিচেম্বৰ তাৰিখে আহোম দিৱস পালন কৰা হয় প্ৰতি বছৰে। নেক্সট কুৱেশ্যন দিয়া আছে,
In which year the Bodo Sahitya Sabha was founded? Kon bosorot Bodo Sahitya Sabha protista kora hoisil? Yare correct answer option A 1952 1952 sonot Bodo Sahitya Sabha gathan kora hoisil ba protista kora hoisil. Next question, which one was the second film directed by Jyoti Prakash Agarwal? Arthat Jyoti Prakash Agarwal dara porichalito dutiyokhon chalachitra ki? यारे करेक्ट आंसर ऑप्शन बी इंद्रमालती आरो प्रथम खन होइसि जयमती जिखन 1935 1935 सनत मुक्ति पाइसिल चलचित्र खन आरो द्वितीय खन होइसे इंद्रमालती. नेक्स्ट क्वेश्चन दिया आसे हु डायरेक्टेड द एसामिस फिल्म शकुंतला? कोने शकुंतला चलचित्र खन परिचालना करिसिल? यारे करेक्ट आंसर ऑप्शन बी डॉक्टर भूपेन हाजरिका शकुंतला चलचित्र खन परिचालना करिसिल. सो इंपोर्टेन्ट होय मनत राखिबो. नेक्स्ट क्वेश्चन दिया आसे the highest concentration of forest in the state of Assam occurs in orthat Assam rajyot bonanchol horbadi khonotto hoyse orthat kon kon district bonanchol horbadi khonotto ase? Correct answer comment boxot comment korok joldi. Correct answer option A Karbi Anglong district bonanchol horbadi khonotto ase aru matikali hisabto Assamor atatkoi dangor district khon hoyse Karbi Anglong aru he district khonot apnalokor bonanchol horbadik ase kintu jetia jonohongkha hisabot atatkoi dangor district hudibo tetia apnar Nagaur district hobo. Next question dia ase, who is the first Assamese woman to win international gold medal in sport orthat kriya khetrot antarjatik swarnapadak arjon kora prothom gora ki Assamia mohila kon? So apnalok sokole ei question tu jane correct answer tu comment boxot comment korok. The ক্রীড়া ক্ষেত্রত আন্তর্জাতিক স্বর্ণপদক অর্জন কৰা প্ৰথম গৰাকী অসমীয়া মহিলা কোন? ইয়াৰে কৰেক্ট আনসারটো আমি নকও, আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰক কোনে প্ৰথমে ক্রীড়া ক্ষেত্রত আন্তর্জাতিক স্বর্ণপদক লাভ কৰিছিল? প্ৰথম অসমীয়া মহিলা মহিমা দাস, অংশুজিতা বৰো, মনালিসা বৰো মেটা, মিঠু বৰুৱা? সো কৰেক্ট আনসার কমেন্ট বক্সত কমেন্ট কৰিব. So, apnalok je hokole amar guidebook kon download kori lobo bisare, download link description box dia ase, he linkot click kori download kori lobo paribo. Next question dia ase, the biography Smriti Tirtho is written on the life of, orthat Smriti Tirtho namor jiboni kon kar jibonor upor likha hoisil? Correct answer option D Nobin Chandra Bordoloi jibonor upor Smriti Tirtho jiboni kon likha hoisil. Next question dia ase, which one is the first team defeated by Assam in Ranji Trophy cricket or Ranji Trophy cricket or Assamor dara porajito hua prothom dol konto? Correct answer option B Odisha hoise Ranji Trophy cricket or Assamor dara porajito hua prothom dol. Next question dia ase, which district of Assam is also known as the land of the sutras? So Assamor kon kon jila sotror dek buli jona jay? Yare correct answer option A Borpeta district hok sotror dek buli jona jay. Next question dia ase, which Sikh guru built the famous gurudwar in Thuburi town? Orthat kon Sikh guru e Thuburi shohor bikhat gurudwar nirman korisil? Yare correct answer option B Guru Tegh Bahadur e Thuburit bikhat gurudwar nirman korisil. So agolo video mu pai thakibo karone channel tu subscribe koribo, kakhot thoka bell icon tu press koribo, download link description box ot diya ase. Dhanyabad.